Hello everyone, welcome back to my channel. More channel notun eti video la apnalok punor bar swagatam janaisu. Aru guys, aji more vlog tu sampurna khorua vlog hobo. Hege na agote koi thoi disu. Aru mane khorua vlog mane aru ki moi din tu ki koru keneke thaku. Hebore aru. Aru guys, more channel jodi apnaloke aji prothom bar ahise, to please channel tu subscribe kori jabo aru video bur sabo. Kenuka pae comment kori janabo mor video bur. Aru মানে মই ডেইলি ভিডিও বনাম বুলি ভাবো কিন্তু মানে টপিক বিচাৰি নাপাও কি হৰ ওপৰত ভিডিও বনাম মই তো আজি ভাবি ভাবি খৰা ফ্লগে দিলো আৰু ফটো ফৰিব যোৱা নাই যেহেতু হেদিনা ফৰি আহিলু তালকে ভিডিওটো চাই নাই যদি চাব তো দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো ফলা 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 এই ফালে আমাৰ ৰাস্তা কাম হৈ আছে এই ফালে আমাৰ ৰাস্তাটো কোনোমতে টু লাইন হ'ব কোনো মতে ভাল হ'ব দিয়ক ৰাস্তাটো আৰু বৰ এটা পইচা দি পইচা খাবি দে হ'ব দে খুৱাম দে দে ময়ো বাটলো দে মোক পইচা দিবি নাই মোক হা কি দুই টকা নালাগে মোক দুই টকা দি কি পামে আজিকালি একো নাপায় দুই টকা হব দে কিমান পাবি এইগিলাত এক বস্তাত এনে জানলে কালি বিকিব পালো হয় মই এক বস্তা তো গাইজ এতিয়া মই বাৰ ব্লাউজটোত হাত খুৱাম মানে হাতটো লগাইছিলোঁ কিন্তু এইটো হাতটো একদম সৰু মানে চুটি হয় হাতটো তো এতিয়া ভাবিছোঁ নেটৰে লগাই দিম তো বলক এতিয়া হাত কাটিম এইয়া হাত দুখন কাটি উলিয়ালোঁ আৰু এতিয়া বলক নেটৰ হাতনো কেনেকৈ লগায় আপোনালোককো দেখুৱাম আৰু গাইজ প্ৰথমতে মই প্ৰতি দুটা হাতত লগাই ল'ম মানে নেটৰ হাতখনত লগাই ল'ম প্ৰতি দুটা চিটৰ ব্লাউজটো প্ৰতি দুটা থাকিলে মানে ভাল লাগে আৰু কেতিয়াবা আপোনালোকক চিম্পল ব্লাউজ কাটিঙৰ ভিডিঅ' এটা দিম বুলি ভাবি আছোঁ আৰু এয়া এনেকৈ পটি লগাই ল'লোঁ চাওকচোন কি ধুনীয়া লাগিছে তো গাইজ এয়া ৰেডি হ'ল আমাৰ ব্লাউজ বাৰ ব্লাউজ এইটো হাত লগাইছোঁ তো গাইজ ইমান গৰম পৰিছে গৰমত মুখৰ অৱস্থা ছালৰ অৱস্থা একদম নোহোৱা হৈছে তো ভাবিলোঁ আজি অলপ আইচক্ৰীম লগাওঁ বুলি এনেইতো মই গাইজ মানে গৰমৰ দিনত মুখত কিবা নহয় কিবা লগায়ে থাকোঁ কিন্তু এইবাৰ মানে লগাব মন যোৱা নাই কাৰণে লগোৱা নাছিলোঁ কিন্তু আজিৰ পৰা আৰম্ভ কৰিলোঁ লগাম আৰু আপোনালোকে মোৰ ভিডিঅ' চালে মানে দেখিয়ে থাকিব মুখত এনিটাইম কিবা নহয় কিবা থাকে আৰু এতিয়া মই লগাম কেঁচা গাখীৰৰ আইচক্ৰীম এইটোও মানে স্কিনৰ কাৰণে বহুত ভাল হয় আপোনালোকেও লগাব পাৰে উপায় নাই আৰু গাইজ দেখিব বেয়া ক'লা সেইবাবে কোনো নপতে কোনো নাচায় তো ভাবিলোঁ এইবিলাক লগাওঁ কোনোবাই চায়েই কেইজানি পতেই কেইজানি পতা হ'লে আৰু গাইজ গাখীৰখিনি অলপমান স্কিনত যেনেকৈ লগাই থৈ দিম তাৰপিছত ধুই দিম ঠাণ্ডা পানীৰে আৰু কেঁচা গাখীৰটো ভাল বুলি সকলোৱে জানে স্কিনৰ বাবে ভাল হয় কেঁচা গাখীৰটো আপোনালোকে ডেইলিও লগাব পাৰে বা সপ্তাহত দুই তিনিদিনো লগাব পাৰে কিন্তু ডেইলি লগালে ভাল আৰু আপোনালোকে ভাল ৰিজাল্ট পাব আৰু এইয়া ইফালে ভণ্টিয়ে ৰংগোলী বনাই আছে ৰংগোলীৰে মহাত্মা গান্ধী বনাব আজি কথাটো হ'ল কেইমাহমান আগতে আমি চিলাইৰ ক্লাছ কৰিছিলোঁ মানে চৰকাৰৰ ফালৰ পৰা চিলাইৰ ক্লাছ এটা আহিছিল তো সেই চিলাইৰ ক্লাছৰ ফালৰ পৰাই আজি মানে ৰংগোলী কম্পিটিশ্যন আছে তো সেইবাবে আমি সকলোৱে যোগদান কৰিলোঁ বিশেষকৈ ভণ্টিয়ে বনাইছে এইটো আমি এনেই সহযোগ কৰিছোঁ আৰু অলপমান তো কেনেকুৱা হৈছে জনাব যিসকলে মানে
মোক চিনি পাই সকলোৱে জানে আৰু আমাৰ ভণ্টি আছে ভাল আৰ্ট কৰে ভাল আৰ্টিষ্ট হয় তাই চাওক কেনেকুৱা লাগিছে এয়া মোৰ সৰু ভণ্টিয়ে মহাত্মা গান্ধী আঁকাইছে এয়া মোৰ ভণ্টিজনীৰ বহুত টেলেণ্ট আছে কিন্তু মোৰ একোৱেই টেলেণ্ট নাই গাইছ তো গাইছ আৰু মই এটা বস্তু লগাম এয়া হৈছে কেঁচা গাখীৰ আৰু বেচন আৰু এইটো মই ডেইলি লগাওঁ নাজানো কিমান দূৰ ৰিজাল্ট পাওঁ আৰু গাইছ বেচন লগালে স্কিনৰ দাগবোৰ নোহোৱা হয় তো সেইবাবে লগাওঁ মই মোৰো স্কিনত কিবা কিবি দাগ আছে মাজে মাজে পিম্পলছো হয় তো তাৰে দাগ চাগ আছে আৰু সেইবাবে লগাওঁ মই ডেইলি লগাওঁ আৰু দিনটো এনেকৈয়ে পাৰ হ'ল আৰু এতিয়া মই আহিছোঁ ফুৰিব বৰদেউতাহঁতৰ ঘৰত আৰু এয়া হৈছে মোৰ ভতিজা মোৰ মৰম দাদাত কিকলু মিকলু ভতিজাটো আৰু গাইছ দিনবোৰ এনেকৈয়ে পাৰ কৰি আছোঁ ভিডিঅ'টো আজিলৈ ইমানেই আছিল বাই বাই